সাম্য অবস্থাত থকা এটা পুতলা আমি নির্মাণ করিম। ইয়ার কারণে আমাক লাগিব এডাল টাইপড স্ট্যান্ড, দুডাল কাঠির লগত দুটা কিউব লগ লগাই থম, এনেকৈ এডাল হলা আমি কাঠৰ টুকুৰাটো তেনেকৈ লগ লগাই দিম। আৰু এইটো লগ লগাই দিয়াৰ পাছত আমি এই কাঠৰ অংশটো আমি ট্ৰাইপড ষ্টেণ্ডডালৰ ওপৰত লগ লগাই দিম। আমি ইয়াতে দেখিছোঁ এইটো বৰ ধুনীয়াকৈ সন্তুলিত অৱস্থাত আছে। আৰু আমি এই অংশটো এনেকৈ ঘূৰাই দিলে ই ঘূৰি থাকে বা এটা সময়ৰ পিছত ই গৈ ৰৈ যাব। ৰৈ যোৱাৰ পাছত আমি এটা বাহুত যদি এনেকৈ লাহেকৈ অকণমান টকৰ মাৰোঁ ই নাচি থাকিবলৈ আৰম্ভ কৰে। আৰু এনেকৈ আমি ঘূৰাই দিলে ই ঘূৰি থাকে। ইয়াৰ মূল কথাটো হ'ল যে ইয়াৰ ভৰ কেন্দ্ৰটো, আৰু এনেকৈ যদি আমি খুব জোৰেৰে এটা বাহুত টোকৰ মাৰোঁ ই বহু সময় ধৰি এনেধৰণে দুলি থাকিবলৈ আৰম্ভ কৰে। ইয়াৰ ই সৰি নপৰে। ইয়াৰ মূল কথাটো হ'ল যে ইয়াৰ যিটো ভৰ কেন্দ্ৰ শৰীৰৰ ভিতৰেদি পাৰ হৈ গৈছে।